সকলো এতিয়া ব্যস্ত পথাৰৰ সুন্দুতি চপোৱা চঞ্চলা চপলা হৈ পৰিছে ভ্ৰাম্যমান থিয়েটাৰৰ বাকৰি। দুবছৰৰ মূৰত প্ৰাণ পাইছে ভ্ৰাম্যমান নাট্য দলে, হাঁহি বিৰিঙিছে অভিনেতা তথা দৰ্শকৰ মুখত। হাঁহি বিয়পাৰে কথা, প্ৰায় দুবছৰৰ বিৰতিৰ মূৰত পুনৰ আৰম্ভ কৰা হৈছে ভ্ৰাম্যমান থিয়েটাৰসমূহ। কাল কৰোণাৰ সংক্ৰমণকো নেওচি হাঁহি কান্দোন চিঞৰ বাখৰ, বন্দুক বাৰুদৰ গুৰুম গুৰুম শব্দই জীপাল কৰি তুলিলে ভ্ৰাম্যমানৰ প্ৰেক্ষাগৃহ। কিয়নো চৰকাৰে জাৰি কৰা নতুন কোভিড এছঅপি অনুসৰিয়েই শনিবাৰৰে পৰা প্ৰদৰ্শন আৰম্ভ কৰা হৈছে ভ্ৰাম্যমানৰ নাটসমূহৰ। সম্পূৰ্ণ কোভিড প্ৰটকল মানি দীৰ্ঘদিনীয়া বিৰতিৰ অন্তত নাট মঞ্চস্থ কৰি দিলে ৰাইজৰ আগশাৰী কেইবাটাও নাট্য দলে। নলবাৰীৰ বৰভাগত শনিবাৰৰ পৰা আৰম্ভ হৈছে আবাহন থিয়েটাৰ। মহামাৰী কৰোণাৰ ওপৰত আধাৰিত নৃত্য নাটিকাৰে আৰম্ভণি কৰা হৈছে আবাহনৰ নাট। নাট প্ৰদৰ্শনৰ অনুমতি লাভ কৰি স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে প্ৰযোজিকা, অভিনেত্ৰী, প্ৰস্তুতি পৰাশৰ লগতে আবাহনৰ পৰিয়ালবৰ্গ। আশাৰ ৰেঙনি দেখিছোঁ আৰু ডেৰটা বছৰ স্থবিৰ হৈ যোৱা ভ্ৰাম্যমানৰ মাধ্যমটো ভাবিছিলোঁ যে চাকে ভ্ৰাম্যমান আকৌ আমি কৰিব নোৱাৰিম কেতিয়াও, আৰু স্তব্ধ হৈ যাব সম্পূৰ্ণৰূপে, কাৰণ ইয়াৰ লগত জড়িত থকা মানুহখিনি মোটামুটি প্ৰায় 60 শতাংশ মানুহ হেৰাই গৈছে। আৰু কোভিডৰ এই সময়খিনি যিহেতু ভ্ৰাম্যমান থিয়েটাৰ এটা নিৰ্দিষ্ট সময়ত আৰম্ভ হয়, সময়ত শেষ হয়, সেই সময়টো পাৰ হৈ গুচি গ'লে অকণমান কৰিবলৈ অসুবিধা হয়। তথাপিতো এইবছৰ এটা ৰিস্ক লৈছিলোঁ, দুৰ্বাৰ এটা ৰিস্ক লৈছিলোঁ আমি কেইজনমান প্ৰযোজকে। ডেৰটা বছৰ আত্মিকভাৱে জড়িত হৈ আছোঁ থিয়েটাৰখনৰ গোটেই বস্তু সামগ্ৰী, থিয়েটাৰখনত জড়িত থকা মানুহখিনিৰ লগত। আৰু আচলতে ভ্ৰাম্যমানত যিসকল মানুহ আছে তেওঁলোকৰ অৱস্থাটো নেদেখিলে কোনো বুজাব নোৱাৰে, গতিকে এইবাৰ এটা দুঃসাহস কৰি ৰিহাৰ্চেলটো আৰম্ভ কৰিলোঁ। অসম চৰকাৰৰ ওচৰত আমি চিৰকৃতজ্ঞ যে তেওঁলোকে বিবেচনা কৰি এই মানুহখিনিৰ জীয়াই থকাৰ স্বাৰ্থত ইফালে হাতীকুচিটো নাটৰ পাতনি মেলে ইতিহাস থিয়েটাৰে। প্ৰায় দুটা বছৰ মৃতপ্ৰায় অৱস্থাত থকা অসমৰ স্বাভিমান ভ্ৰাম্যমান থিয়েটাৰক পুনৰ জীপাল কৰি তোলাৰ বাবে ৰাজ্য চৰকাৰক ধন্যবাদ জ্ঞাপন কৰি এইবাৰৰ ইতিহাসৰ মঞ্চ কপাবলৈ সাজু হোৱা বিশিষ্ট অভিনেতা মৃদুল ভূঞাই। সকলোকে কোভিড নীতি নিয়ম পালন কৰি নাট চাবলৈ আহ্বান জনাই অভিনেতাগৰাকীৰ লগতে অন্যান্য কলা কুশলীয়ে। দুটা বছৰ আমি মৃতপ্ৰায় হৈ গৈছিলোঁ, ভ্ৰাম্যমান থিয়েটাৰ, অসমৰ স্বাভিমান ভ্ৰাম্যমান থিয়েটাৰ নাইকিয়া হৈ গৈছিলে, মৃতপ্ৰায় হৈ গৈছিলে। এই মৃতপ্ৰায় থিয়েটাৰটো গতি দিয়াৰ কাৰণে যিখিনি অনুমতি আমাক প্ৰদান কৰিলে তাৰ কাৰণে মই অসম চৰকাৰৰ প্ৰতিজন সদস্য মুখৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়, স্বাস্থ্যমন্ত্ৰী মহোদয়ে যি আমাৰ প্ৰতি সহৃদয়তাৰে সদিচ্ছাৰে আমাক অনুমতি দিলে তাৰ কাৰণে মই পুনৰবাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সঁচাকৈ আজি ইমান বেছি ভাল লাগিছে, মই ভবাই নাছিলোঁ যে ইমান মানুহ হ'ব। আৰু আমাৰ গোটেই টীমটোৱে আমি খুব ধুনীয়াকৈ চাকে ৰাইজে ভাল পাইছে। প্ৰথম দিনা আমাৰ প্ৰথম নিশা নাটক ফুল নুবুজিবা ভূপেন্দা, অহা কাইলৈ আছে সোণৰ খাৰু নালাগে মোক, তাৰপাছত আছে বৃদ্ধাশ্ৰমত জুই। কিন্তু আজি সঁচাকৈ মই বহুত সুখী আৰু মই ভাবোঁ যে অনাগত দিনত আৰু ভাল ভাল আমি কাম কৰিবলৈ সক্ষম হ'ম, এনেদৰে ৰাইজৰ মৰম আশীৰ্বাদ ভালপোৱা থাকিলে। ইফালে থিয়েটাৰৰ আৰম্ভণিৰ প্ৰথমটো দিনতে পাৰ ভঙা উৎসাহ দেখিবলৈ পোৱা গৈছে দৰ্শকৰ মাজত। মুখত মাস্ক পৰিধান কৰি নাট উপভোগ কৰিবলৈ আহে প্ৰতিগৰাকী নাট্যপ্ৰেমী। মানে খুব ভালেই লাগিছে, কিন্তু মানে কোভিডৰ কাৰণে আহিছোঁ যদি অকণমান ভয়ো লাগি আছে। তথাপি যিখিনি মানে কৈছে আৰু চেনিটাইজাৰ কৰক, মাস্ক পৰিধান কৰক, সেই হিচাপতে আহিছোঁ, যিমানখিনি পাৰোঁ চেভত আহিছোঁ আৰু। সেয়া কিন্তু নাটকখন চাবৰ কাৰণে বহুত আশা আৰু, ডেৰ বছৰ দুবছৰ চাবলৈ পোৱা নাই, সেইকাৰণে বহুত ভাল লাগিছে। ইতিমধ্যে আবাহন আৰু ইতিহাসৰ থিয়েটাৰৰ মঞ্চত প্ৰদৰ্শিত জয়মতী, ভুল নুবুজিবা ভূপেন্দাৰ দৰে নাটকৰ অভিনয়ে আজিও সাজ বহুৱাই থৈছে দৰ্শকৰ মনত। কোভিডে কুঙা কৰা ভ্ৰাম্যমান নাট্য দলসমূহে যাতে আগলৈ সুকলমে নাটসমূহ মঞ্চস্থ কৰিব পাৰে তাক লৈ যথেষ্ট আশাবাদী হৈ পৰিছে প্ৰতিগৰাকী অভিনেতা অভিনেত্ৰী, কলা কুশলীৰ লগতে নাট্যপ্ৰেমীসকল। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, এডিবি ভাৰত অসম।